আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ মোৰ ইউটিউব চেনেললৈ আপোনালোকৰ বহুতৰে এটা সমস্যা হৈ আছে যিটো হৈছে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ কাৰ্ডৰ লৈ পেলাই আপোনালোকে এতিয়া বৰ্তমান সময়ত বহুতো এডভাৰটাইজ ওলাইছে APSCৰ পৰা লৈ পেলাই আপোনালোকৰ জেইলৰ তাৰপিছত আপোনাৰ ফৰেষ্টৰ তেনেকুৱা বহুতখিনি আপোনালোকৰ এডভাৰটাইজ ওলাইছে আৰু সেই এডভাৰটাইজখিনি আপোনালোকৰ আবেদন কৰিবৰ কাৰণে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ কাৰ্ডখন বহুত জৰুৰী বহুতে সেই এমপ্লয়মেণ্ট এক্সচেঞ্জৰ কাৰ্ডখন এপ্লাই কৰিব পৰা নাই অ'কে সেইটো এটা ডাঙৰ সমস্যা হৈ আছে কাৰণ কাৰোবাৰ ছিগনেচাৰ লোৱা নাই কাৰোবাৰ ফটোখন মানে এণ্ট্ৰি লোৱা নাই কাৰোবাৰ কিবা লিখাত ভুল হৈছে কাৰোবাৰ ফৰ্ম ছাবমিট হোৱা নাই তেনেকুৱা যিমানবিলাক সমস্যা আছে সেই সমস্যাবিলাক কেনেকৈ সমাধান কৰিব এইটো এটা ডাঙৰ সমস্যা হৈ আছিলে আৰু বৰ্তমান ন'টিচ ইছ্যু কৰা হৈছে ডাইৰেক্টৰৰ ফালৰ পৰা এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিঙৰ ফালৰ পৰা ন'টিচ ইছ্যু কৰা হৈছে কি আছে ন'টিচখনত আপোনালোকে ভালদৰে চাই লওক আৰু সেই হিচাপে আপোনালোকে কামখিনি ইয়াৰ পাছৰ পৰ্যায়ত কৰিব চাওক এই ন'টিচখন ওলাইছে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ফালৰ পৰা অ'কে ডাইৰেক্টৰেটৰ তো ইয়াতে আপোনালোকৰ লিখা আছে যে দিছ ইজ ফৰ ইনফৰমেশ্যন টু অল কনচাৰ্ণ ডেট ইন কেছ অফ ইছ্যুজ পাৰ্টেইনিং টু online registration of names of applicants in employment exchanges via employment exchanges portal মানে যিটো অনলাইন পৰ্টেল আছে employment.assam.gov.in সেইটোত যিসকলে অনলাইন এপ্লাই কৰোঁতে কিবা ইছ্যু আহিছে আপোনালোকৰ কিবা আপলোড হোৱা নাই আপোনালোকৰ ফৰ্ম ছাবমিট হোৱা নাই আপোনালোকৰ কিবা এড কৰিব পৰা নাই যিকোনো সমস্যা ডেট মে এৰাইজ এট দ্য টাইম অফ ৰেজিষ্ট্ৰেশ্যন দ্য এপ্লিকেণ্টছ মে ফৰৱাৰ্ড দেয়াৰ ইছ্যুজ টু employment.assam2021@gmail.com অৰ্থাৎ আপোনালোকৰ যিকোনো সমস্যা আছে সেই সমস্যাটো আপোনালোকে লিখি বা স্ক্ৰীনশ্বট মাৰি যেনেকৈ আপোনালোকৰ ভাল হয় আপোনালোকে employment.assam2021@gmail.com এই মেইল আইডিটোত আপোনালোকে মেইল কৰি পঠিয়াই দিব অৰ দ্য অফিচাৰ ইন চাৰ্জ অফ নিয়েৰেষ্ট এমপ্লয়মেণ্ট এক্সচেঞ্জ মে ইমিডিয়েটলি বি কণ্টেক্টেড ফৰ নেচেচাৰী কাৰেকশ্যন গাইডেন্স অৰ ইন এটাৰ হেল্প ফৰ ডিছপ'জেল অফ চাৰ্জ ইছ্যুজ বা আপোনালোকে এইটোত মেইল নকৰি আপোনালোকৰ ওচৰত যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জ আপোনালোকৰ যিটো আছে সেই এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনালোকে গৈ পেলাই যিজন এমপ্লয়মেণ্ট অফিচাৰ থাকে এছিষ্টেণ্ট এমপ্লয়মেণ্ট অফিচাৰ হওক আপোনালোকৰ ডিষ্ট্ৰিক্ট এমপ্লয়মেণ্ট অফিচাৰ হওক যোনেই হওক তেওঁলোকৰ লগত কণ্টেক্ট কৰি আপোনালোকৰ কাৰেকশ্যন হওক বা আপোনালোকে গাইডেন্স যদি লাগে যে কেনেকৈ আপোনালোকে সমাধান কৰিব সেই প্ৰব্লেমটো কেনেকৈ ছাবমিট কৰিব সেই বস্তুটো জানিবলৈ আপোনালোকে তেওঁলোকৰ সহায় ল'ব পাৰে চ' ইয়াৰ ডাইৰেক্টৰৰ ফালৰ পৰা এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টছমেন ট্ৰেইনিঙৰ ফালৰ পৰা এইখন ন'টিচ জাৰি কৰা হৈছে এইখন আছিলে ন'টিচ আপোনালোকৰ ডাইৰেক্টৰৰ ফালৰ পৰা এইখন ওলাইছিলে আপোনালোকে ভালদৰে চাই লওক আৰু আপোনালোকৰ যি সমস্যা আছে হয় আপোনালোকে মেইল কৰিব পাৰে বা আপোনালোকৰ নিয়েৰেষ্ট যিখন এমপ্লয়মেণ্ট এক্সচেঞ্জ আছে এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনালোকে গৈ পেলাই নিজৰ সমস্যাখিনি কৈ পেলাই সেইখিনি সমাধানৰ কাৰণে তেওঁলোকৰ পৰা দিহা পৰামৰ্শ ল'ব পাৰে বা আপোনালোকৰ যদি সেইটো অলপ মেজৰ ইছ্যু হয় তেওঁলোকে সেই বস্তুটো মানে মেটাৰটো তেওঁলোকে লৈ পেলাই কমপ্লেইনটো তেওঁলোকে হয় নিজৰ হেৰিয়াত যদি পাৰে তেওঁলোকে তাত ডিছপ'জ কৰিব বা তেওঁলোকে ডিষ্ট্ৰিক্টলৈ বা যিটো গুৱাহাটীলৈ তেওঁলোকে সেইটো ফৰৱাৰ্ড কৰি পেলাই সেইখিনি সলিউশ্যন কৰাৰ চেষ্টা কৰিব চ' আপোনালোকে যি সমস্যাই থাকে আপোনালোকে সোনকালে সেই বস্তুবিলাক নিষ্পত্তি কৰক কাৰণ এপ্লাই ডেটবিলাক যিহেতু বহুত চমু চাপি আহিছে অ'কে চ' সোনকালে কৰিব থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে লগৰ লগত আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে কাৰোবাৰ যদি কিবা সমস্যা আছে তেওঁলোকেও যাতে সেইখিনি সমাধান কৰিব পাৰে থেংক ইউ